কৃষ্ণ শংকর গুরু হরিরাম কৃষ্ণ দশম স্কন্ধ অঙ্কুরৰ ত্ৰুটি পদ তুতি গদগ দ বাক হেন কৃষ্ণ কৃষ্ণ ময়ী প্ৰণাম তোমাক জানিলো জগত হেতু তুমি জাৰ নাভি পদ্মে ভৈল ব্ৰহ্মায়ু তপন যত পঞ্চভূত দেহা ইন্দ্ৰিয় প্ৰখ্যাত তোমাৰ মূৰ্তিত হন্তে হৱে ভৈলো জাত তথাপি তোমাৰ ৰূপ নজানয়কে ইটো জড় জগত চৈতন্য তো ব্ৰহ্মাকো কৰিলা বন্দী মায়াৰ গুণতে নিৰ্গুণ ৰূপক ভাৱে জানিব কিমতে জড় বস্তু একোৱে নজানয়াপুনাক জীৱ জড়কেহে জানো নজানো তোমাক তোমাকেহে ভুলো জ্ঞান
জ্ঞানী ব্রহ্মণীর অঙ্কুশ সাংখ্য মতে বোলৈ তুমি প্রকৃতি পুরুষ ভকতর মনে তুমি পরম ঈশ্বর মতি ভেদে তোমাকে হে পূজনীরন্তর ইন্দ্রচন্দ বায়ু বুলি পূজ তারো এ অন্তর্যামী তুমি মিনা সর্বদেব ময় তুমি বসন নলরে যেন যত নদী মানে সাগর প্রণাম তোমাক প্রভু তুমি নিত জ্ঞান সমস্তরে আত্মা তুমি সাক্ষী সর্ব জান হি যত সুরাসুরনর স্থাৱর জগৎ পর্বতয় তোমারে হে মায়ার পথ স্বর্গে ভৈল ক্ষীরজার বিদিশে শ্রবণ সূর্যে ভৈল চক্ষুজার মুখাই হু ত্রাসন মেঘে ভৈল কেশ কুখী সপত সাগর ভৈল যার বাহু দিক পালপুর রন্দ
চয় বায়ু প্রঞ্চ প্রাণ পর্বত সমস্তে অস্তি যাহার এরাম রাতি দিনে নিমেষ প্রদেশ জনদার বৃষ্টি জলে ভৈল ব্রীজ বিরাট লোকে সমে অসংখ্য ব্রহ্মাণ্ড কোটি জুড়ি ফুলে প্রভু তোমাৰ লো মৰগু ডম্বৰু ফলৰ ভিত ৰজে নমুখ ইয়াতে কেন জানে ৰূপ খন্তে গাৱে যশ নমো মহাময়স প্রল ইয়ৰজয় নমো কর্ম রূপে পিষ্ঠে ধৰিলা শুকরয়াকারে প্রভু ইয়োধারিলাও ভূমি ভকত পালক নমু নরসিংহ তুমি ত্রৈলোককে আক্রমিলা তুমি হে ব্রাহ্মণ প্রণাম পরশুরাম ক্ষত্রিয়ুসন নমো শ্রীরাম রাও নরয়ন্ত্রকারী নমো বাসুদেব নমো রাম হলো ধারী প্রণাম প্রদুম্ন প্রভু তুমি অনিরুদ্ধ নানব মোহন তুমি অবতাৰ বুদ্ধ মেল সয়ুৎসাধক তুমি কলকি অবতার তোমার
চৰণে কুটি কুটি নমস্কাৰ। তোমাৰ মায়াতে সৰ্ব লোকে ভৈলাম ভ্ৰম, কর্ম পথে ভ্রমি মরই করয়ম মম। মই মহামূর্হমতি একুকে ন জানো, স্বপ্ন সম পুত্র ভাজা তাকে সুখ মানো। স্বর্গ সুখ নিত্র বুলি করো কর্ম ঘুরো, জড় শরীরত বুদ্ধি মইল দুখময় গৃহবাসে সুখ ভৈলাসিত, কিনো অধমৰ মূৰ বুদ্ধি বিপৰীত। অজ্ঞান অন্ধাৰে অন্ধ কৰিলে আমাক, তুমি প্ৰিয় আত্মানাথ নজানো তোমাক। তোমাক নপাই পুত্ৰ ভাৰ্যা বুলি মৰো, গোসাঁয়োকো বুদ্ধি বন্ধু চৰণত ধৰো। জানিও নপাৰো মই নিয়মী বে মন, তোমাৰ চৰণে আৱে লৈলো কৰিও আপুনি প্ৰভু পাতকি ৰগতি, তোমাৰে সেই অনুগ্ৰহে হৈ তো মতি। হৈ বজি জন্মত তাৰ সংসাৰ নিস্তাৰ, লৈ ভকতৰ সংগ তেবে সে তোমাৰ। তোমাৰ
আশে করিবে পারোই শ্রবণ কীর্তন তোজু কৃপা তেখে হবে সিজই প্রয়োজন এহি বুলি চরণত পড়িলয় কুরে প্রণাম জগতনাথ করা দুঃখ দূর বিজ্ঞান মূর্তি জগ তরে অন্তর্যামি জীব সুখ দুঃখ দাতা তুমি অন্তর্যামি নমো পরিপূর্ণ ব্রহ্ম অনন্ত শকতি জন্মে জন্মে তজু পাওয়ে থাকুক ভকতি ত্রাহি ত্রাহি কৃষ্ণ করা মুরম মুহদুর এহি বুলি পাওয়ে পড়ি কন্দন্তয়কুর পাছে কৃষ্ণ একোটাঙ্ক নেদিশ মিধান রূপ দেখায় ভৈলন্ত ইয়াগতে অন্তর্ধান উঠিলা জলর পরা পাছে দানপতি চরিলা রথত করি কৃত সমাপতি ডঙ্কান্ত ঘোড়াক হুয়া পরম বিস্ময় হাসিয়া পোষন্ত পাছে কৃষ্ণ কৃপাময় কইতো কিবা ভাবে খোয়া দেখিলাই অদ্ভুত সতরে কহিও কথা গান্ধীর কুট হেন শুনি ঐকুরে বলিলা পাছে সমস্তে অদ্ভুত প্রভু তোমাতে আছে মোক দেখা দিলা তুমি জগত আধার ও
গোট দেখিবে কিবা থাকিল এহি বুলি বিৰে ধীরে ধীরে ডাকে রথ যথা চমু কৰি ধৰি মথুৰা পথ পন্থ পন্থকে ৰাম মাধৱ দেখি আনন্দ মূৰ্তি কচাও নয়নে নিৰেখি যেহি অংগে দৃষ্টি পড়ে নপালতে পুনু প্রেম পরশিয়া রুমান চিত নয়ন ৰজিৰে নীৰৱ নখন্দে তৃপিতি মিলয় মুহূৰ্ত খব নভ হয়ীতি এহি মতে রাম কৃষ্ণ আনন্দে যাহান্তে মথুরার সমীপক পাইলন্ত দিনান্তে নন্দ আদি গোপগণ ইয়াগবাহি যাই রহি আছয় রাম মাধৱ অকবাত চাই তেখম বেসহিতে গয়া হুয়ায়ে কথাই রথর নামিলা রাম কৃষ্ণ দুই ভাই অকুরর হাতে ধরি কৃষ্ণ কৃপাময় বলিলা হাসিয়া পাছে পরম নগরর উপবন থানয়
পাম আমি সব করু অত্যও খনে ক বিশ্রাম রথ লয়া গহুয়া চলি ক ঘর পাশেখে পখিব মই মথুরান গর বলিলায়ক গুরে পাশে করি প্রণিপাত তোমাক এরিয়া নপ শিব মথুরাত গৃহক পবিত্র মূর করা মহাভাগ করিতে উচিত নুহি ভকত ত্যাগ গোপগণ সমে আসি ইয়কদু ভাই পদ ধূলা পরিয়া পবিত্র হোক ঠাই এহি পদ জল উখিরে ধরি দৈত্যপতি লভিলায়া সহ্য পাইলা ভকত গতি এহি চরণতে গঙ্গা হুয়ায়ু পতি করিলন্ত জগতকে পবিত্র সম্প্রতি পাদুদকক বুলি শিরে লইলা হরে পাই সাফলিব জন্মময়ী চরণ ধুলাই তীর্থ তুই অধিক হোক আজি মোৰ উত্থান সবংশে করিব তোজো পাদুদকে স্থান হুয়ো কপন দেও দেও জগন্নাথ ইয়াতেক প্রসাদ দিয়ে নমো দেও আই মাথ গোবিন্দ কবুলন্ত তাঙ্ক শুনি কাক এ আজি আর আমাক ন করায়ু পাত যদুকুল কণ্ঠক কও
বধিয়া কংসক দুভাই অবশ্যে যাইব ইয়ামাৰ গৃহক এ অনন্তৰে দান কোটি কৃষ্ণৰ বচনে মথুৰাত প্ৰৱেশিলা ইয়সন্তু মনে কৃষ্ণই আশীৰ্বাদৰ কথা কহিয়া কং কত মেলানি মাগিয়া গয়া থাকিলা গৃহত অকুৰৰ পথাই আগ্ৰি হক কৰি লয়া গোপ গণ সংগে ৰংগে ৰাম হৰি পৰময়ুৎসকে প্ৰৱেশিলা মথুৰাত সিটো বিটো পণপুৰি দেখিলা সাক্ষাত ফটিকে গান্ঠিত পুৰ দাৰণু খ্যাত লগাই আছে সুবৰ্ণৰ বৃহত কপাত হেনময় তোৰণ চিৰলে অলংকিত চতুৰ্ভীতি গড় খাই দেখিবি পৰীত বহুবিধাই উদ্যান শোভিত কাছে কাছে শাৰী শাৰী গৃহ হ'ব প্ৰকাশতে আছে ফূৰ্তি কৰা বাবে হয় মই কুণ্ড কুখজলে অগৰুৰ ওপৰ ধুমে বজাই মোম বালে ফতি কৰম্ভে গৃহ হব আছে ধৰি কনকৰ কাঠি পোৱা লৰখাত খৰি হীৰামৰ কত ৰত্নে ৰঞ্জে ঠাৱে ঠাৱে শোভা কৰ পাৰত ময়ূৰ ৰাৱে চিৰিল ধ্বজ দণ্ডৱাচৈ তুলি
খানজি মানজি রাজপথ চৌপান্থা দুলি। পতিদারে দুয়ো পাশে দেখি ফটো ফটো তন্দু লড়াই পরে প্রকাশ হয় পূর্ণ ঘট। দুর্বাক্ষত দধিচাৰো চন্দনে লেপিত গলত পুষ্পৰমালা চিয়ালে ৰচিত মুখত পল্লৱ ফল শোভাকৰয়াতি সুবৰ্ণৰ গছাত কীতৰজলে মাতি আলিপনে লিপিত বিচিত্ৰ জলস্থলী চৰে সমে পুতি আছে তাম্বুল কন্দলি পতাকাশি ৰলাচয় ৰঞ্জয় শাৰী শাৰী বস্ত্ৰ অলংকাৰে ৰঞ্জি ফুৰে নৰনাৰী যেদি দিকে চাৱে যেন সূৰ্যৰ জেউতি প্ৰকাশন্তে আছে যেন দ্বিতীয় ৰাৱতি হেন নগৰত পক্ষী গোপগণ সংগে ৰাজপথে চলি যান্ত ৰাম কৃষ্ণ ৰংগে ৰামকৃষ্ণ আসন্ত লোকৰ গোলাৰ শুনি নৰ নাৰী ৰমি লীল বজায়ালৰন্তে আঠে বেথে আনন্দত চৰৈ চাহিবা কলাগি গৃহ উপৰত কৃষ্ণক দেখিতে ইয়াতে উত্ৰা উলচিত পিন্ধই বস্ত্ৰ অলংকাৰ কৰি বিপৰীত
কণ্ঠ তমুকুট কঙ্গা লত উশাতে সৰি আঙুলি তয়ো জান্তিকে ইউরে রঞ্জে ভরি এক কর্ণে কুণ্ডল কঙ্কন এক করে হে আখে বিমোহিত হইয়া বস্তু নরে অঞ্জনে ৰঞ্জিলে মাত্ৰ ইয়ে গোটা লোচন ৰঞ্জাই লৰন্তে কতো তেজিয়া ভোজন কতো কৰ কষাই ঘষী আছিল শরীরে নকরিলে স্নান কতো তৈল লাহিরে পিন্ধিলনু পুরো মাত্র কতো এক পাওয়ে কৃষ্ণ কদে খিতে বুঝায় বিমোহিত ভাৱে কতো কৃষ্ণই আসিবা কও শুনি মহাতুষ্টি দিলে কল ৰঘুম তিৰপৰা উঠি শুলকে বসন বেশ নসম্বৰে কেশ কৈৰ হৰি বুলি চেন চাই বাটুল বেশ আছিল পি আনতে স্তন শিশুকু এৰিল কৃষ্ণ কদেখিতে লাগি গৃহত চৰিল জুমাজুমে নাৰী সমে মহাপ্ৰে এক দৃষ্টি কৰি ৰাম মাধৱ কচাৱে মধুৰ মূৰ্তিক দেখি নভাষয়ান অমৃত পীৰিয়া যেন জোৰাই তনু প্ৰাণ ৰূপৰস প্ৰতি দেখি ইয়াতি চিত্ত ভুল চিত্ৰৰ পুলতি যেন নাই মাত কৃষ্ণৰ কিংক
করে কহে শুনা ক ভাষদ পাপৰ দাহক মহা ভাগৱত পদ কৃষ্ণৰ পৰম লীলা সংসাৰতে এহিহে কৰিবে কাল নদীত এৰিলা পৃথিৱী কৃষ্ণে ধৰ্ম জ্ঞান লৈ গইলা বৈকুণ্ঠক বৈত গুণ যেন গতি পাৱে পূৰ্বে কৃষ্ণ দৰপণে পাৱে আবে তাতোধিক কলিত কীৰ্তনে হে ৰাম আপোনাৰ হিত চিন্তা এৰিয়া নকাম নেৰিবা মুখত নাম কৃষ্ণ হৰি নাম যদি নাম দুৰাচাৰ চান্দালৈও চৰ তাহাঁতোতে এখনে সংসাৰ ৰৰব বন্ধ হৰ গীতা ভাগৱত ইটো শাস্ত্ৰৰ সন্মত কৃষ্ণেহে পৰম দেৱ জানাসাৰ তত পৰম ৰহস্য ধৰ্ম কৃষ্ণ গুণ নাম জানি নিৰন্তৰে মোলাৰাম ৰাম হৰি ৰাম।